হ্যালো ফ্রেন্ডস, আপোনালোক সকলোকে মোৰ চেনেলটোলৈ আন্তৰিক স্বাগতম জনায় এয়া পুনৰ এটা নতুন ভিডিঅ' আপোনালোকলৈ আগবঢ়াইছোঁ। আজিৰ ভিডিঅ'টোত মই আপোনালোকক এই লতাটো দেখুৱাইছোঁ। আপোনালোকে পাতখন চাই নিশ্চয় ইয়াক চিনি পাইছে। এই লতাটোক জাৰ্মান ভাইন বুলি কোৱা হয়, মিকানিয়া কৰ্ডাটা বুলি ইয়াক জনা যায়, আৰু আমি ইয়াক জাৰ্মানী লতা, মিকানিয়া লতা, প্ৰেম লতা, চেনেহী লতা ইত্যাদি নামেৰে ইয়াক চিনি পাওঁ। ই পেৰিনিয়েল ভাইন হয় আৰু ফাষ্ট গ্ৰয়িং ভাইন হয়। ই প্ৰায় 10 মিটাৰমানেই বগাই যায়। আপুনি ইয়াক সকলো ঠাইতে দেখা পাব। আপোনাৰ বাৰীৰ চুকতে হওক, নদীৰ কাষত, জলাশয়ৰ কাষত, পৰিত্যক্ত এৰিয়া, সকলো ঠাইতে আপুনি এই লতাটো দেখা যাব। ই ইমান বাঢ়ি যায় আপুনি ইয়াক কাটিও শেষ কৰিব নোৱাৰে। এই জাৰ্মানী লতাটো ছইল ইৰোশ্যন বন্ধ কৰিবৰ কাৰণে ইয়াক ব্যৱহাৰ কৰে বুলি জনা গৈছে। নদী কাষৰীয়া অঞ্চলবিলাকত যেতিয়া খেতি বাতি কৰে তেতিয়া এই লতাটো লগাই দিয়ে যাতে গৰা খহনীয়া ৰোধ কৰিব পাৰে। গতিকে ইয়াক ছইল ইৰোশ্যনৰ ক্ষেত্ৰত বন্ধ কৰাৰ ক্ষেত্ৰত এই মিকানিয়া লতাটো ব্যৱহাৰ কৰে বুলি জনা যায়। ই খুব বাঢ়ি যায় আৰু অতি সোনকালে ই এটা এৰিয়া কভাৰ কৰি লয়। আমাৰ দেউতাই সৰুতে আমাক খুব সাধু শুনাইছিল। তেতিয়া দেউতাই আমাক কৈছিল যে এই মিকানিয়া লতাটো দেখুৱাই আমাক কৈছিল এই লতাটো ইমান বাঢ়ি যায় আৰু যুদ্ধৰ সময়ত ইয়াৰ আঁৰতে সৈন্যবোৰে জোপ লৈ থাকি শত্ৰুপক্ষক আক্ৰমণ কৰিছিল। কিমান সত্যতা আছে মই নাজানো, দেউতাই হয়তো আমাক সাধু হিচাপেও এইটো কথা ক'ব পাৰে, কিন্তু কথা হ'ল এইটো যে ই ইমানেই বাঢ়ি যায়, ইয়াৰ আঁৰত যদি জোপ লৈ কিবা সোমায়ো থাকে আপুনি কিন্তু কেতিয়াও ধৰিব নোৱাৰে। এই উদ্ভিদটো যদিও জংঘলতে ইয়াক বেছিকৈ দেখা যায়, য'তে ত'তে গজি উঠে, কিন্তু ই ঔষধি গুণেৰে সমৃদ্ধ বুলি জনা গৈছে। প্ৰথমে ক'বলৈ গ'লে কটা চিঙা জোৰা লগোৱাত, ৰক্তক্ষৰণ বন্ধ কৰাত এই মিকানিয়া লতাটো ব্যৱহাৰ কৰে বুলি জনা যায়। মোৰ সৰু থাকোঁতে প্ৰায় 8-9 বছৰমান থাকোঁতে এবাৰ ভৰিত কাটিছিল আৰু খুব বেয়াকৈ কাটিছিল আৰু যথেষ্ট তেজো ওলাইছিল। তেতিয়া মই দেখিছিলোঁ এই মিকানিয়া লতাৰ পাতটো পিহি কেইদিনমান মোৰ সেই কটা ঠাইটুকুৰাত বান্ধি ৰাখিছিল। ৰক্তক্ষৰণ বন্ধ হোৱাৰ লগে লগে মোৰ সেই কটা ঠাইটুকুৰাও জোৰা লাগিছিল। গতিকে মই ক'ব পাৰোঁ যে ৰক্তক্ষৰণ বন্ধ কৰাত আৰু কটা চিঙাৰ ক্ষেত্ৰত আপুনি মিকানিয়া লতাটো ব্যৱহাৰ কৰিব পাৰে। তাৰোপৰি ছালৰ ৰোগ নিৰাময়ৰ ক্ষেত্ৰতো এই মিকানিয়া লতাটো ব্যৱহাৰ কৰে বুলি জনা গৈছে। খৰ খজুৱতি ইত্যাদিত ইয়াক ব্যৱহাৰ কৰিব পাৰে। ছাল শীতল ৰখাৰ ক্ষেত্ৰত মিকানিয়া লতাৰ ৰস ব্যৱহাৰ কৰে বুলি জনা যায়। বহুত মানুহৰ কেতিয়াবা ঠাণ্ডা দিনত হাতৰ ছালটো উঠি যায়, হাতখন খৰখৰীয়া হৈ যায়, তেনেহ'লেও এই মিকানিয়া লতাৰ পাতৰ ৰস ব্যৱহাৰ কৰে বুলি জনা যায়। ইয়াৰ উপৰি জণ্ডিচ, লিভাৰ সমস্যা, ষ্টমাক ট্ৰাবল ইত্যাদিত এই মিকানিয়া পাতৰ ৰস ব্যৱহাৰ কৰে বুলি জনা গৈছে। মূত্ৰাশয়ৰ সমস্যাত ভুগি থাকিলেও এই মিকানিয়া পাতৰ ৰস ব্যৱহাৰ কৰিলে উপশম পাব বুলি জনা যায়। কিডনীত পাথৰ হ'লে কেইদিনমান ইয়াৰ পাত চোবাই খালে সেই সমস্যাটো দূৰ হ'ব বুলিও জনা গৈছে। ৰক্ত দূষিত হ'লেও মিকানিয়া লতাৰ পাত ব্যৱহাৰ কৰা হয় বুলি জনা যায়। বিষাক্ত কীট পতংগই দংশন কৰিলে এই মিকানিয়া পাতৰ ৰস ব্যৱহাৰ কৰে বুলি জনা গৈছে।
গতিকে ঔষধি গুণেৰে সমৃদ্ধ এই মিকানিয়া লতা। কিন্তু ঔষধ হিচাপে যেতিয়া ইয়াক ব্যৱহাৰ কৰা হ'ব তেতিয়া ইয়াৰ নিৰ্দিষ্ট এটা পৰিমাণ থাকিব আৰু ইয়াৰ লগত অন্যান্য কি দ্ৰব্য মিহলাই ইয়াক সেৱন কৰা যাব এই সকলোখিনি কথা অভিজ্ঞ ব্যক্তিৰ পৰামৰ্শ লৈহে ব্যৱহাৰ কৰিব। কিন্তু এক্সটাৰনেল ইউজৰ ক্ষেত্ৰত আপুনি প্ৰথমে ইয়াক ব্যৱহাৰ কৰি চাব পাৰে। যদি আপুনি উপশম পায় ৰোগটো তেন্তে ইয়াক ব্যৱহাৰ পুনৰ কৰিব পাৰিব। কিন্তু প্ৰথমে আপুনি এটা সামান্য এৰিয়াত ইয়াক লগাই চাব, তাৰপিছতে আপুনি ইয়াক সম্পূৰ্ণৰূপে ব্যৱহাৰ কৰিব। আশা কৰোঁ আজিৰ ভিডিঅ'টো চাই ভাল পাইছে। যদি ভাল পাইছে নিশ্চয় লাইক কৰিব, শ্বেয়াৰ কৰি দিব। আপুনি যদি মোৰ ভিডিঅ'টোলৈ প্ৰথমবাৰৰ বাবে আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।